আজিৰ ভিডিঅ'টো অলপ বেলেগকৈ আমি প্ৰেজেণ্ট কৰি আছোঁ। খুবেই ধুনীয়া এযোৰ পিয়ৰ টচ মুগা যোৰা লৈ আহিছোঁ। চাওক, খুবেই ধুনীয়া কাপোৰযোৰ। পিয়ৰ মুগাৰ পৰা ডিজাইন লোৱা হৈছে। পিয়ৰ গল্ডেন জাৰী যিখিনি ইউজ কৰা হৈছে, বেষ্ট কোৱালিটি ইউজ কৰা হৈছে, ক'লা নপৰা, খুব ধুনীয়া। আপোনালোকে এই কাপোৰযোৰ যিমানখিনি দেখিছে ফটো এণ্ড ভিডিঅ'ত, তাতকৈ বহুত বেছি ধুনীয়া। ৰিয়েলত কাপোৰযোৰ ক'লা টচৰ যোৰা হ'ব। কমপ্লিট ধেমাজি মেড প্ৰডাক্ট হয়। আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা এটা ৰিজনেবল প্ৰাইচত পাব। আপোনালোকে স্ক্ৰীনশ্বট দি আমাক সুধিব পাৰে প্ৰাইচ, আমি কৈ দিম। প্ৰাইচ আপোনালোকে ভবাতকৈও বহুত কমত পাব, কাৰণ এনেকুৱা চাদৰ মেখেলা এযোৰ লওঁতে আপোনালোকে গম পাইছে কিমানখিনি প্ৰাইচ হ'ব পাৰে, কিন্তু আমি তাতকৈ বহুত কমত দি আছোঁ। আৰু আপোনালোকে এই কাপোৰযোৰ কমপ্লিট গল্ডেন যদি বিটছৰ কাম লাগে, তেতিয়াহ'লে আমাক ক'ব, আমি গোটেইখিনিতে হেণ্ডৱৰ্ক কৰি দিম গল্ডেন বিটছৰ। খুবেই ধুনীয়া। আৰু কি ক'ম, কাপোৰযোৰৰ কথা যিমানেই ক'ম সিমানেই কম হ'ব। ব্লাউজ পিচটো বিৰাট ধুনীয়া হয়। মডেলগৰাকীক কাপোৰযোৰ পিন্ধোতে কেনেকুৱা লাগিছে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু আপোনালোকে যদি আমাৰ কালেকশ্যন ভাল পাইছে, তেতিয়াহ'লে এটা লাইক আৰু ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকে মনত থকাৰ আগে আগে এটা লাইক এতিয়াই কৰি যাব পাৰে আৰু আমাক জনাব যে মডেলগৰাকীক এই কাপোৰযোৰত কেনেকুৱা লাগিছে। এতিয়া আমি এইযোৰ পিয়ৰ পাটৰ কাপোৰ লৈ আহিছোঁ। এই কাপোৰযোৰ আমি অলপ বেলেগ ধৰণে পিন্ধাইছোঁ। এই কাপোৰযোৰ আপোনালোকে ফটো দেখিয়ে গম পাইছে, একদম চিম্পুল ৱেত পিন্ধাইছোঁ। কিন্তু কাপোৰযোৰ আমি এটা ট্ৰেডিশ্যনেল ৱেত পিন্ধাইছিলোঁ। পিন্ধাওঁতে ইমান এটা ভাল লগা নাছিলে। তেতিয়া আমি কাপোৰযোৰৰ অলপ লুকছটো অলপ এক্সট্ৰা অৰ্ডিনাৰীকৈ দিলোঁ। আৰু এই কাপোৰযোৰ আমি যেতিয়া এনেকৈ পিন্ধাইছিলোঁ, খুবেই ধুনীয়া লাগিছে। সকলোৱে কমেণ্ট কৰিছে খুব বেছি ধুনীয়া লাগিছে এনেকুৱা পিন্ধাওঁতে। এতিয়া আপোনালোকক লগতে আমি ট্ৰেডিশ্যনেল যিটো ৱেত আমি পিন্ধোঁ তেনেকৈও দিছোঁ, ফটো লগতে দি দিছোঁ। আপোনালোকে জনাবচোন আমাক কোনটো ডিজাইনত পিন্ধাওঁতে আপোনালোকে বেছি ধুনীয়া পাইছে। আমাৰ ট্ৰেডিশ্যনেল ৱেত দিয়া লুকছটো হ'ব এনেকুৱা। চাওকচোন, যদি আপোনালোকে মডাৰ্ণ ৱেত যিটো পিন্ধাইছোঁ সেইটো ভাল পাইছে, তেতিয়াহ'লে আমাক কমেণ্ট কৰিব কেনেকুৱা ষ্টাইলত পিন্ধাওঁতে ভাল লাগিছে। কাপোৰযোৰ ৰিয়েলত ভিডিঅ'তকৈ বহুত বেছি ধুনীয়া। কাপোৰযোৰ দুটা ছাইড পাৰি বেলেগ বেলেগ ডিজাইনত দিয়া হৈছে। কমপ্লিট ডিজাইনাৰ কালেকশ্যন হয়। কাপোৰযোৰ আপোনালোকে কেনেকৈ পাইছে আপোনালোকে জনাবলৈ নাপাহৰিব। আৰু এইযোৰ চাওক, বিৰাট ধুনীয়া এযোৰ কেঁচাপাত কটনৰ যোৰা হয়। সাংঘাতিক ধুনীয়া এযোৰ কেঁচাপাত কটনৰ যোৰা হয়। বেবী পিংকত আছে। যদি আপোনালোকে এই ডিজাইনটো ভাল পাইছে, তেতিয়াহ'লে আপোনালোকে এটা স্ক্ৰীনশ্বট লৈ আমালৈ পঠাব পাৰে। প্ৰাইচ হ'ব অনলি 2800। সাংঘাতিক ধুনীয়া এযোৰ যোৰা হয়। ইয়াৰ অৰিজিনেল প্ৰাইচটো হ'ব 4500, যিটো আমি ডিছকাউণ্ট ৰেটত 2800ত দি আছোঁ। আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা স্ক্ৰীনশ্বট এটা দি বুকিং কৰিব পাৰে। সাংঘাতিক ধুনীয়া কাপোৰযোৰ হয়, খুবেই ছফ্ট এণ্ড প্ৰিমিয়াম কোৱালিটি। যেতিয়া আমি যিখিনি কাপোৰ দেখাইছোঁ, সেইখিনিৰ ভিতৰত কোনযোৰ ভাল লাগিছে সেইখিনিও আমাক জনাব। আৰু লগতে মডেলগৰাকী কেনেকুৱা লাগিছে এই কাপোৰযোৰত আপুনি সেইখিনিও জনাব আমাক। ওচৰৰ পৰা দেখাই দিছোঁ। এতিয়া এইযোৰ কাপোৰৰ কথা কৈ আছোঁ। এইযোৰ কাপোৰ আমাৰ পিয়ৰ টচ মুগা এযোৰ কাপোৰ আমি গুৱাহাটীত ময়ূৰীমা বাইদেউক পঠাইছোঁ। এইযোৰ পেকেজিঙৰ আগত কৰা এটা ভিডিঅ', তেওঁৰ ফিডবেকো আমি পালোঁ। খুবেই ধুনীয়া কাপোৰযোৰ, বিৰাট মৰম লগা এযোৰ কাপোৰ। আৰু মোৰ খুবেই মৰম লগা এজনী ফ্ৰেণ্ড বুলি ক'ব পাৰোঁ। তেওঁ মোৰ লগত কোনো ৰিলেশ্যন নাই, কোনো চিনাকি নহয়, এজন অনলি কাষ্টমাৰ হয়। কিন্তু তেওঁৰ এই কাষ্টমাৰজনীৰ লগত মোৰ ইমান অন্তৰংগ ফ্ৰেণ্ডশ্বিপৰ নিচিনা আমি হৈ গ'লোঁ, আমি ক'বই নোৱাৰোঁ। জাষ্ট খালি তেওঁ মোৰ পৰা অৰ্ডাৰ কৰিবৰ কাৰণে এদিন ফোন কৰিছিলে, আৰু আমাৰ মাজত মানে ইমান ঘনিষ্ঠতা হৈ গ'ল। মই তেওঁক যিমান ভাল পাওঁ, তেওঁ মোক সিমান ভাল পায়। আমি মনৰ কথাখিনি এক্সপ্ৰেছ কৰোঁ দুইজনে ফোন কৰি পেলাই। এনেকুৱাও হ'ব পাৰেনে কেতিয়াবা লাগে যে অচিনাকি মানুহ এজনকো ইমান ভাল লগা হৈ যাব পাৰে। তেওঁ মোৰ খুব মৰমৰ এজনী ফ্ৰেণ্ড আৰু ক'ব পাৰোঁ। তেওঁলৈ পঠাইছোঁ কাপোৰযোৰ। কেনেকুৱা পাইছে কাপোৰযোৰ জনাবলৈ নাপাহৰিব। মোৰো খুব ফেভৰেট কাপোৰ, মোৰ খুব মন পচন্দৰ কাপোৰ এইযোৰ। মই পিয়ৰ টচ মুগা ধেমাজি শালৰ বোৱা, খুব ধুনীয়া এযোৰ কাপোৰ হয়। তেওঁৰ ফিডবেকো মই লগতে দি দিম, তেওঁ পঠোৱা ফিডবেক। এইটো হ'ল কাষ্টমাৰৰ ফিডবেক। এতিয়া
লগতে এই দুটা কপি ফটো নিদিয়াকৈ থাকিব নোৱাৰিলোঁ কিউটি পাই কেনেকুৱা লাগিছে জনাবচোন খুবেই মৰম লগা ফটো